নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ প্রথমটো খবৰ মঙলবাৰে ঘোষণা হল ইউপিএসসিৰ মূল পৰীক্ষাৰ ফলাফল ইউপিএসসিৰ প্ৰথম স্থানত লক্ষ্ণৌৰ আদিত্য শ্রীবাস্তৱ আৰু দ্বিতীয় স্থানত অনিমেষ প্ৰধান এবাৰ ইউপিএসসিত অসমৰ পাঁচ গৰাকীৰ স্থান লাভ 172 নম্বৰ স্থানত অভিজ্ঞান হাজৰিকা 230 নম্বৰ স্থানত বিকি লহকৰ প্ৰধান UPSC 320 নম্বৰ স্থান লাভ কৰিছে তেজপুৰৰ ঈশ্বৰী ডেকাই ৰঙাপৰা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত তথা তেজপুৰ নিবাসী ডক্টৰ ৰণেন্দ্ৰ মোহন ডেকাৰ কন্যা ঈশ্বৰী ডেকাই ঈশ্বৰীৰ সাফল্যত উৎফুল্লিত পৰিয়াল UPSCৰ 552 নম্বৰ স্থানৰ নগাঁৱৰ ভাষত শইকীয়া প্ৰখ্যাত গল্পকাৰ অপূৰ্ব কুমাৰ শইকীয়াৰ ভতিজা ভাষত শইকীয়া ভাষতৰ সাফল্যতাত আনন্দিত পৰিয়াল তথা ওচৰ চুবুৰীয়া UPSCৰ 992 স্থানত কলুল হাজৰিকা কলুল হাজৰিকা ঘৰ ধেমাজিৰ গোগামুখত তেখেতৰ সাফল্যত পৰিয়ালৰ লগতে গোগামুখবাসীও যথেষ্ট উৎফুল্লিত দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙলবাৰে গুৱাহাটীত বিজুলী কলিতা মেধিৰ নিৰ্বাচনী প্ৰচাৰ চলাব নিশাটো কইনাধৰাত গেষ্ট হাউচত কটাই বুধবাৰে নলবাৰীত প্ৰধানমন্ত্ৰীগৰাকীয়ে ফণী ফুকন চৌধুৰীৰ হৈ কৰিব নিৰ্বাচনী প্ৰচাৰ প্ৰধানমন্ত্ৰীৰ আগমনক লৈ গুৱাহাটীত জাৰি কৰা হৈছে নতুন পথ নিৰ্দেশনা মঙলবাৰে বিয়লি 3 বজাৰ পৰা নিশা 10 বজালৈকে নতুন নিৰ্দেশনা সাধাৰণ লোকৰ বাবে বন্ধ থাকিব এটি ৰোড জি এছ ৰোড গুৱাহাটীৰ ব্যাপক বাণিজ্যিক ৰাজপথত গুৱাহাটীৰ বাণিজ্যিক বাহনৰ চলাচলতো নিষেধাজ্ঞা পি জি ৰোড এম জি ৰোড বি বৰুৱা ৰোডতো নিষেধাজ্ঞা এ বি চি পইণ্টৰ পৰা বিধানসভা ৰোতাৰীলৈকে হ'ব ওৱান ৱে আনটো পথেৰে পাৰ হ'ব প্ৰধানমন্ত্ৰীৰ কনভয় বিমানবন্দৰৰ পৰা খানাপাৰালৈকে নিয়ন্ত্ৰিত কৰা হ'ব চিটি বাছৰ চলাচল মঙলবাৰে সন্ধিয়া 6 বজাত বৰঝাৰ বিমানবন্দৰত অৱতৰণ কৰাৰ কথা প্ৰধানমন্ত্ৰীগৰাকীৰ বিশেষ বিমানে বৰঝাৰ পৰা মহানগৰীৰ মাজেৰে কইনাধৰাৰ 1 নম্বৰ ৰাজ্যিক অতিথিশালাত যাব প্ৰধানমন্ত্ৰীগৰাকী আৰু মঙলবাৰৰ নিশাটো কইনাধৰাত কটাব প্ৰধানমন্ত্ৰীয়ে বুধবাৰে নলবাৰী বৰকুৰাত বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে সহস্ৰাধিক লোকৰ তাত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নলবাৰীৰ কেইবাটাও স্থানত ন' ড্ৰোন ফ্লাইং জ'ন ঘোষণা কৰা হৈছে নলবাৰী বৰকুৰা হৰিপুৰ আৰু লাওদল অঞ্চলত ন' ড্ৰোন ফ্লাইং জ'ন ঘোষণা পৰৱৰ্তী নিৰ্দেশনা নোলোৱা পৰ্যন্ত কাৰ্যকৰী হোৱাকৈ এই ঘোষণা আয়ুক্তৰ বিহুৰ মাজতে অব্যাহত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ বিহালীত মুখ্যমন্ত্ৰীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ বিহালীৰ জনসভাৰ পিছত মাজুলীত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ এক জনসভা নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শিৱসাগৰতো যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰতিটো সমষ্টিৰ বিজেপি প্ৰাৰ্থী জয় কৰাবলৈ আৰু প্ৰাৰ্থীৰ মনোবল বৃদ্ধি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে অব্যাহত ৰাখিছে জোৰদাৰ কেম্পেইন লোকসভা নিৰ্বাচনৰ পিছতে একেলগে সম্প্ৰসাৰণ নহয় মন্ত্ৰীসভা লাহে লাহে সম্প্ৰসাৰণ হ'ব ৰাজ্যৰ মন্ত্ৰীসভা নতুন ৰূপত মন্ত্ৰীসভা সম্প্ৰসাৰণৰ ঘোষণা মুখ্যমন্ত্ৰী 2026ৰ বাবে গঠন কৰা হ'ব টীম খালী হ'ব পৰিমল হক্ৰবৈদ্যৰ পদবী বুলি মন্তব্য কৰিলে বৰ্তমান খালী হৈ আছে আৰু দুটা পদ যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী সাংসদ গৌৰৱ গগৈক তীব্ৰ সমালোচনা মুখ্যমন্ত্ৰী গৌৰৱ গগৈয়ে বহুত ডাঙৰ ভুল কৰিছে বুলি সমালোচনা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা গৌৰৱে প্ৰতিবাদৰ নাটক কৰি ভুল কৰিছে বুলি মুখ্যমন্ত্ৰীয়ে ক'লে গৌৰৱ গগৈয়ে সৰব সাংসদ আখ্যা দিয়া সকল মুখ্যমন্ত্ৰীৰ প্ৰশ্ন সাংসদত কলিয়াবৰক লৈ কেতিয়াবা এটা শব্দ কৈছে নেকি বুলি সুধিলে গৌৰৱ গগৈয়ে সম্পৰ্কত মুখ্যমন্ত্ৰীৰ প্ৰশ্ন যোৰহাট মাজুলীৰ হৈ গৌৰৱে কেতিয়াবা এটা শব্দ কৈছে নেকি বুলিও মুখ্যমন্ত্ৰীৰ প্ৰশ্ন গৌৰৱ গগৈয়ে গান্ধী পৰিয়ালৰ মুখপাত্ৰ আখ্যা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা গৌৰৱ গগৈয়ে গান্ধী পৰিয়ালৰ এজন প্ৰভুভক্ত লোক বুলি আক্ৰমণ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে সাংসদত ৰাহুল গান্ধীক জিন্দাবাদ ক'বলৈ আমাক সৰব সাংসদ নালাগে 10 বছৰে গৌৰৱ গগৈয়ে অসমৰ বাবে এটা শব্দও সংসদত কোৱা নাই বুলি অভিযোগ কৰি মুখ্যমন্ত্ৰীয়ে কয় গৌৰৱে কেৱল মণিপুৰ কৰিয়েই দিন কটালে গৌৰৱ গগৈ মণিপুৰৰ জোৱাই নে নাতিনি বুলি মন্তব্য প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰথমগৰাকী হাই প্ৰফাইল কেম্পেইনাৰ হিচাপে অসমত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়েহে প্ৰচাৰ প্ৰিয়ংকা গান্ধীৰ যোৰহাট বিমানবন্দৰত প্ৰিয়ংকা গান্ধীক আদৰণি জনাই প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব ইয়াৰ পিছতে বিমানবন্দৰৰ পৰা প্ৰিয়ংকা গান্ধী পোনে পোনে ৰাওনা হয় তিতাবৰলৈ তিতাবৰৰ পৰা যোৰহাটলৈ প্ৰিয়ংকা গান্ধীৰ বিশাল ৰোড শ্ব যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন বিধানসভা সমষ্টিৰ পৰা প্ৰিয়ংকা গান্ধী ৰোড শ্বলৈ শতাধিক দলীয় নেতাকৰ্মীৰ অংশগ্ৰহণ যোৰহাটত নিৰ্বাচনী প্ৰচাৰ চলাই বিমানবন্দৰৰ পৰা যোৰহাটৰ উৰামাৰিলে ত্ৰিপুৰা অভিমুখে তিতাবৰৰ বোকাহোলা চাহবাগিচাৰ খেলপথাৰৰ পৰা আৰম্ভ প্ৰিয়ংকা গান্ধীৰ ৰোড শ্ব যোৰহাটত অন্ত প্ৰিয়ংকা গান্ধীৰ ৰোড শ্ব 19 এপ্ৰিলত গৌৰৱ গগৈয়ে ভাগ্যবন্দী হ'ব ইভিএমত ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী কামুল বেবী আখ্যা দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাহুল প্ৰিয়ংকাক আমুল কেম্পেইনত সাজে বুলি কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰিয়ংকা গান্ধীক চাবলৈ যোৱাতকৈ মানুহ কাজিৰঙালৈ বাঘ গড় চাবলৈ যাব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে
গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে দাখিল কৰিছে মনোনয়ন পত্ৰ। আজি ভৱনৰ পৰা বিশাল ৰেলী কৰি নিৰ্বাচনী বিষয়াক দাখিল কৰিলে মনোনয়ন। শীৰ্ষ নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। কৰিমগঞ্জত কংগ্ৰেছৰ বুথ দখলৰ পৰিকল্পনা, ছচিয়েল মিডিয়াত ভাইৰেল বুথ কেম্পেইন কেপচাৰিঙৰ পৰিকল্পনাৰ ভিডিঅ' আৰু কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰচিদ চৌধুৰীৰ সন্মুখত কংগ্ৰেছ নেতাৰ বুথ অধিগ্ৰহণ কৰাৰ নিকৃষ্ট পৰিকল্পনা আহিছে পোহৰলৈ। কংগ্ৰেছৰ নিকৃষ্ট পৰিকল্পনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে আৰক্ষীক অভিযোগ দিছে। কৰিমগঞ্জ বিজেপিয়ে আৰক্ষী সঞ্চালক প্ৰধানক ঘটনাৰ বিষয়ে অৱগত কৰিছে। বিজেপিয়ে অভিযোগ পোৱাৰ পিছতে কৰিমগঞ্জৰ আৰক্ষী অধীক্ষকক তদন্তৰ নিৰ্দেশ আৰক্ষী অঞ্চলক প্ৰধানৰ। কৰিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাক লৈ উৎসাহিত চাহ জনগোষ্ঠীয় ভোটাৰ। কৃপানাথ মাল্লাৰ ভাষণ শুনিবলৈ বাগিচাই বাগিচাই ভিৰ কৰিছে চাহ জনগোষ্ঠীৰ ভোটাৰে। বছৰ বছৰ ধৰি কংগ্ৰেছক ভোট দি অহা চাহ জনগোষ্ঠীৰ ভোটৰ সিংহভাগ এইবাৰ কৃপানাথ মাল্লাই লাভ কৰিব বুলি আশা কৰিছে বিজেপিয়ে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো দুটা দিন বাকী। এনেক্ষণত শোণিতপুৰ সমষ্টিৰ কংগ্ৰেছে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ কৰিছে। গহপুৰৰ গাঁৱে ভূঁই একাধিক সভা পাতি প্ৰচাৰ চলাইছে কংগ্ৰেছৰ প্ৰেমলাল গঞ্জুৱে। কোকৰাঝাৰ লোকসভা সমষ্টিত গাঁৱে ভূঁয়ে ইউ পি পি এল দলে চলাইছে নিৰ্বাচনী প্ৰচাৰ। সৰু সৰু নিৰ্বাচনী সভা পাতি দলত যোগদান কাৰ্যসূচী অব্যাহত ৰাখিছে। দলীয় প্ৰাৰ্থী জয়ন্ত কুমাৰ বসুমতাৰীৰ হৈ দলীয় নেতা কৰ্মীসকলে চলাইছে নিৰ্বাচনী প্ৰচাৰ। মঙলবাৰে গোচাইকাৰ ভাণ্ডাৰী ভাওৰাগুৰিৰ পাটিয়ালা পাৰাত গোচাইগাঁও জিলা ইউ পি পি এলৰ সম্পাদক আমানুৰ ৰহমানৰ নেতৃত্বত নিৰ্বাচনী সভা অনুষ্ঠিত হয়। সভাত অংশগ্ৰহণ বি ডি চিৰ ই এম উকিল মুছাহাৰী। মৰাণত বিজেপিৰ বিশাল পদযাত্ৰা। সোমবাৰে নিশা বিজেপিয়ে বিশাল পদযাত্ৰা উলিয়াই তপন কুমাৰ গগৈৰ নিৰ্বাচনী প্ৰচাৰ কৰি পদযাত্ৰাত অংশগ্ৰহণ কৰে। ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা, মন্ত্ৰী যোগেন মোহন আৰু ন বিজেপি নেতা সুৰ সিহিঙীয়াৰ লগতে বহুকেইগৰাকী দলীয় কৰ্মীয়ে। মঙলদৈত পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ। জিলা সদৰ মঙলদৈত চাৰিটা ভোটদান কেন্দ্ৰত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু 80 ঊৰ্ধৰ মহিলা পুৰুষ লগতে বিশেষভাৱে সক্ষম লোকৰ ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে দৰং জিলাত কৰ্মৰত নিৰ্বাচনী বিষয়াসকলে। 19 এপ্ৰিলৰ নিৰ্বাচনৰ বাবে মঙলবাৰৰ পৰা বৰপেটা জিলাত পোষ্টেল বেলটেৰে ভোটদান আৰম্ভ কৰিছে। ইয়াৰ বাবে বৰপেটা জিলা পৰিষদৰ কাৰ্যালয় আৰু বাৰ্ডি আৰক্ষী নিৱেশত দুটা ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বৰপেটা জিলাত 33 গৰাকী অসামৰিক বিষয়া কৰ্মচাৰী আৰু 2 গৰাকী আৰক্ষীয়ে পোষ্টেল বেলটেৰে ভোটদান কৰিব। তেনেদৰে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবেও পোষ্টেল বেলটেৰে ভোটদান কৰিব বুলি জনালে বৰপেটা জিলা নিৰ্বাচনী বিষয়া ময়ৰক্ষী দত্তই। আজমলে প্ৰলাপ বকিবলৈ আৰম্ভ কৰিছে। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ আজমলৰ মুকলি আক্ৰমণ প্ৰদ্যুৎ বৰদলৈ। মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী গণনাকো কটাক্ষ প্ৰদ্যুৎ বৰদলৈ। লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত মিত্ৰজোঁটত আঘাত। শিৱসাগৰত ৰাইজৰ দলত যোগদান অসম গণ পৰিষদৰ 30 গৰাকী বিষয়ববীয়াৰ প্ৰাক্তন ৱাৰ্ড কমিশ্যনাৰ ৰাতুল গগৈৰ নেতৃত্বত যোগদান। ৰাইজৰ দলৰ শিৱসাগৰ কাৰ্যালয়ৰ বিধায়ক অখিল গগৈৰ উপস্থিতিত অনুষ্ঠিত যোগদান কাৰ্যসূচীত যোগদান কৰিলে কৰ্মীসকলে। এই যোগদান কাৰ্যসূচীৰ পিছতে অখিল গগৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ, অগপৰ প্ৰতি ৰাইজৰ মোহভংগ হৈছে বুলি মন্তব্য। ডিগবৰ আম আদমী পাৰ্টী ব্যাপক সহনীয়া। 4টা পঞ্চায়তৰ নেতৃত্ব বহন কৰি অহা আপ নেতা সুৰজ মৰাণৰ নেতৃত্বত 200+ আপ সমৰ্থকে ডিগবৈ বিধায়কৰ উপস্থিতিত বিজেপিত যোগ দিয়ে। শিক্ষাবিদ দয়ানন্দ বৰগোহাঁইৰ বিস্ফোৰক ভাষ্য আহোমৰ কথা কলে হাত জাপ মাৰিছিল গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈয়ে। হিমন্ত বিশ্ব শৰ্মা ডাইনামিক পাৰ্চনেলিটিৰ ব্যক্তিত্ব আখ্যা দিছে দয়ানন্দ বৰগোহাঁই। 18 এপ্ৰিলত কোকৰাঝাৰলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। কোকৰাঝাৰৰ এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কৰিব আৰু কোকৰাঝাৰৰ গ্ৰীণ ফিল্ডত নাড্ডাৰ আগমনক লৈ চলিছে আয়োজন। বাৰ লোকসভা নিৰ্বাচনত আঢ়ৈ নহয় 2 লাখ ভোটত জয় হোৱাৰ দাবী বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ। মঙলবাৰে যোৰহাট বিধানসভা সমষ্টিৰ পূব প্ৰান্তৰ কাকজান বনপিঠাগুৰিৰ শেষৰখন নিৰ্বাচনী সভাত অংশ লৈ এই দাবী কৰিছে বিজেপি প্ৰাৰ্থীজনে। একাংশ সমৰ্থকে কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোছলিনা তিৰ্কীৰ হৈ কলিয়াবৰত চলাইছে নিৰ্বাচনী প্ৰচাৰ। কংগ্ৰেছ আৰু বিৰোধী ঐক্যমঞ্চৰ নামত মাত্ৰ কেইজনমান সমৰ্থকে গাড়ী লৈ ৰেলী কৰি প্ৰচাৰ চলাইছে কলিয়াবৰত। নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ মোহ ত্যাগ কৰি কংগ্ৰেছত যোগ দিছে কাৰ্বি আংলং বিজেপিৰ জ্যেষ্ঠ নেতা স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য প্ৰদীপ ৰম্পীয়ে। মঙলবাৰে কংগ্ৰেছত যোগদান কৰি চিএম তুলিৰাম ৰংহাং আৰু বিজেপিৰ বিৰুদ্ধে যথেষ্ট ক্ষোভ উজাৰে। ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল চমুকৈ ভি পি আই দলৰ ৰাজ্যিক সভাপতি ললিত পেগুৱে দাখিল কৰিছে মনোনয়ন। কোকৰাঝাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ধুবুৰী জিলা কংগ্ৰেছৰ উপসভাপতি আলতাফ হোসেন মণ্ডলৰ পদত্যাগ। কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদ ত্যাগ কৰিছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক লৈ অসন্তুষ্টি ব্যক্ত কৰি পদত্যাগ। 19 এপ্ৰিলৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ সময়তে কংগ্ৰেছৰ পুনৰ খহনীয়া। এইবাৰ বৰদলনী ব্লকৰ অন্তৰ্গত 6টা স্থানত কেইবা শতাধিক কংগ্ৰেছ কৰ্মী আৰু সচেতন নাগৰিকে যোগ দিলে সন্মিলিত গণশক্তি অসম দলক। 17-19 এপ্ৰিললৈকে কামৰূপ মহানগৰ জিলাত ড্ৰাই ডে ঘোষণা। 17 এপ্ৰিলৰ বিয়লি 4 বজাৰ পৰা বলবৎ হ'ব এই নিৰ্দেশনা। 19 এপ্ৰিলৰ সন্ধিয়া ভোটগ্ৰহণ অন্ত পৰালৈকে অব্যাহত থাকিব নিষেধাজ্ঞা। মঙলবাৰে জাগীৰোডত AIDFৰ মুৰববী মৌলানা বদৰুদ্দিন আজমলে চলালে নিৰ্বাচনী প্ৰচাৰ। হেলিকপ্টাৰেৰে বুঢ়াবুঢ়ী খেলপথাৰত উপস্থিত হৈ নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ।
অবৰ সুৰক্ষিত সুৰক্ষা সমিতিৰ পুনৰ বিভাজন অবৰ সুৰক্ষা সমিতিৰ যোগেশ কলিতা আগন্তুক লোকসভা নিৰ্বাচনত এক নম্বৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৰিহংকৰ হৰণীয়াক জনাইছে সমৰ্থন মণিপুৰ সংসদীয় সমষ্টিৰ আম আদমী পাৰ্টীৰ পুনৰ মুখ্যমাঘাত আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্য আৰু দলটোৰ বিৰুদ্ধে অসন্তুষ্টি ব্যক্ত কৰি দুই শতাধিক আপৰ বিষয়ববীয়ে দল ত্যাগ কৰে মঙলবাৰে বৰপেটাত নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদে দাখিল কৰিলে মনোনয়ন জাহাজৰ প্ৰতীকত নিৰ্বাচন খেলি জয় হ'ব বুলি ক'লে নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে লগতে মনোনয়ন দাখিলৰ পূৰ্বে দুলু আহমেদৰ মন্তব্য লুৰিণজ্যোতি গগৈৰ জাহাজ ডুবিব দুলু আহমেদৰ জাহাজে পাৰ পাব প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ প্ৰাৰ্থী বুলি হোজাই বিস্ফোৰক মন্তব্য বদৰি নাজমলক কংগ্ৰেছে হিমন্তৰ পৰা পইচা লৈ প্ৰাৰ্থী দিছে বুলিও ক'লে বদৰি নাজমলে লগতে মুখ্যমন্ত্ৰীৰ লগত আজমলক লিংক নাই বুলি মন্তব্য কৰিলে এআইডিএফৰ মুৰব্বীজনে মন্ত্ৰী পীযুষ হাজৰিকাই পত্নী আইমী বৰুৱাক লগত লৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈছে মঙলবাৰে বিজেপি প্ৰাৰ্থী সুৰেশ বৰা হৈ নিৰ্বাচনী প্ৰচাৰ কৰিলে বহা বৰজাৰী গাঁও পঞ্চায়তত জাগি ভকতগাঁও গাঁও পঞ্চায়তৰ উপৰিও ঘগুৱা পঞ্চায়তকে ধৰি বিভিন্ন অঞ্চলত ডিগবৈত আপৰ প্ৰাৰ্থী মনোজ চানোৱাৰৰ বিশাল বাইক ৰেলী ৰেলীত 5 শতাধিক লোকৰ অংশগ্ৰহণ মঙলবাৰৰ পৰা অভিযানত প্ৰাৰ্থী মনোজ চানোৱাৰক সহযোগ কৰিছে দিল্লী চৰকাৰৰ বিধায়ক দিলীপ পাণ্ডে মৰিয়নী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজেপিৰ বৃহৎ জয় যোগদান কাৰ্যসূচী কলিয়া পানীৰ উদ্যোগপতি প্ৰতাপ শইকীয়াৰ নেতৃত্বত মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত 4 শতাধিক বিজেপিত যোগদান কাৰ্যসূচী গুৱাহাটী নন কেমেৰা চিটি বাছত গুণ্ডাগিৰি যাত্ৰীক চিটি বাছৰ চালক হেণ্ডিমেনৰ নিৰ্মম প্ৰহাৰ বাছ ভাড়াৰ বাবে লগা এখন কাজিয়াৰ পিছতে যাত্ৰীৰ ওপৰত চলিল দালাগিৰি আৰু চিটি বাছৰ চালক আৰু হেণ্ডিমেনৰ গুণ্ডাগিৰিৰ দৃশ্যবন্দী হৈছে বাছ যাত্ৰীৰ কেমেৰাত মাৰ্ঘেৰিটা নামদাঙত আছাম ৰাইফলছৰ ওপৰত আলফা স্বাধীনৰ আক্ৰমণ চাংলাং জিলা নামদাং গেটৰ ওচৰত আক্ৰমণৰ ঘটনা আছাম ৰাইফলছৰ কনভয়ত ভয়ংকৰ আক্ৰমণ 10 জনীয়া দল এটাৰ 13 নম্বৰ আছাম ৰাইফলছৰ 3খনকৈ বাহনত আক্ৰমণ মাৰ্ঘেৰিটা চাংলাং পথত আছাম ৰাইফলছৰ বাহনত ভয়ংকৰ এম্বুছ এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে নামদাঙত আলফা স্বাধীনৰ অপাৰেচন প্ৰতিশোধ এম্বুছত আছাম ৰাইফলছৰ কেইবাখনো বাহন ক্ষতি হৈছে এজন জোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত প্ৰায় 1.5 ঘণ্টাৰ ওপৰত চলিছিল আছাম ৰাইফলছ আৰু আলফা স্বাধীনৰ মাজতে সংঘৰ্ষ গ্ৰেনেড নিক্ষেপৰ পিছতে উগ্ৰপন্থী দলটোৱে ধাৰাসাৰ গুলীবৰ্ষণ চলাইছিলে আছাম ৰাইফলছৰ বাহনলৈ 2টা RPG নিক্ষেপ কৰাৰ লগতে 4টা গ্ৰেনেডো নিক্ষেপ কৰে উগ্ৰপন্থীৰ আক্ৰমণত আহত আছাম ৰাইফলছৰ এজন জোৱান গুৰুতৰভাৱে আহত জোৱানজনক হেলিকপ্টাৰেৰে উদ্ধাৰ আহত জোৱানজনক প্ৰেৰণ কৰা হৈছে হাস্পতাললৈ সেনাৰ হেলিকপ্টাৰেৰে চলিছে উদ্ধাৰ অভিযান উগ্ৰপন্থীৰ এম্বুছৰ পিছতে অঞ্চলটোত কটকটীয়া নিৰাপত্তা বেষ্টনী সেনা বৃহৎ দলে ঘেৰি ধৰিছে অঞ্চলটো ঘটনাস্থলীত উপস্থিত তিনিচুকীয়া আৰক্ষী অধীক্ষক উগ্ৰপন্থীৰ বিৰুদ্ধে সেনা আছাম ৰাইফলছৰ অভিযান অব্যাহত উগ্ৰপন্থীৰ আক্ৰমণত পিছতে আতংকিত হৈ পৰিছে অঞ্চলবাসী শদিয়াৰ পৰা ধুবুৰীলৈ কেৱল শান্তি আহে সীমান্তত হ'ব কিন্তু অসমৰ ভিতৰত একো নহয় নামদাঙত আলফা স্বাধীনে কৰা এম্বুছক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে মণিপুৰত উগ্ৰপন্থীৰ ভয়ংকৰ গুলীচালনাৰ ঘটনা বিমানৰ ইন্ধন পৰিবাহী টেংকাৰত উগ্ৰপন্থীৰ গুলীবৰ্ষণ গেছ তেল পৰিবাহী টেংকাৰত সন্দেহজনক উকি উগ্ৰপন্থীৰ আক্ৰমণ কেইবাখনো টেংকাৰ আৰু ট্ৰাকলৈ লক্ষ্য কৰি গুলীচালনা উগ্ৰপন্থীৰ গুলীত টেংকাৰ ফুটি অহৰহ গেছ আৰু তেল নিৰ্গত হৈছে এই গুলীচালনাৰ ঘটনাত আহত হৈছে এজন লোক উগ্ৰপন্থীৰ গুলীয়ে ভেদিলে চালক অৰ্জুন এয়াৰৰ ভৰি গুলীবিদ্ধ চালক অৰ্জুনৰ ঘৰ হৈছে গুৰেশ্বৰৰ বাঙালীপাৰাত নুনমাটি শোধনাগাৰৰ পৰা ইম্ফললৈ গৈছিল তেল গেছ ভৰ্তি এই টেংকাৰ পাহাৰীয়া পথেৰে একেলগে গৈ আছিলে এই এলেকালৈ কেইবাখনো ট্ৰাক আৰু টেংকাৰ শিলচৰৰ পৰা জিৰিবাম হৈ ইম্ফললৈ যোৱাৰ সময়তে আক্ৰমণ মণিপুৰৰ কাইমাইত সংঘটিত ঘটনা মহানগৰী গণেশগুৰিৰ নয়নপুৰত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য হস্তিনাপুৰৰ নলাত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ যুৱকজনক হত্যা কৰি দুৰ্বৃত্তই পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে মৃতদেহত স্পষ্ট হৈ আছে আঘাতৰ চিন আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ জি এম চি এইচলৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ নাজিৰাৰ বিহুবৰ সন্তক পাঁচ আলি বৃহৎ পৰিমাণৰ ধন হৈছে জব্দ আৰক্ষীৰ অভিযানত জব্দ 3,83,000 টকা নাজিৰাৰ সোমবাৰে নিশা আৰক্ষীয়ে নাজিৰাত বিকাশ আগৰৱালা নামৰ লোকজনৰ বাহনৰ পৰা জব্দ কৰিছে টকাখিনি সোমবাৰে নিশা 6 মাইলৰ হোটেলত চোৰৰ লুটপাট গেটৰ তলা ভাঙি কেছ কাউণ্টাৰৰ পৰা চোৰে সৰকাই নিলে ধন চিচিটিভিত ধৰা পৰিছে গভাই চোৰৰ চুৰিকাণ্ড ঢোল পাই উপাৰ্জন কৰা ধন গোটাই গঢ়ি তোলা হোটেল চোৰে তহিলংকৰত হাহাকাৰ লাগিছে গৰাকীৰ জামুগুৰিহঁতৰ জীয়াভৰলী নদীত নম্বৰ প্লেটবিহীন এখন KTM বাইক উদ্ধাৰ কৰা হৈছে বৰমতাৰ কেইজনমান যুৱকে নদীত গা ধুই থকা অৱস্থাতে প্ৰত্যক্ষ কৰিলে পানীৰ তলত উদ্ধাৰ কৰিলে বাইকখন কোনে কি কাৰণত নদীত বাইকখন পেলাই থৈ গ'ল সেয়া ৰহস্যৰ অৱতল বৰপেটা ৰোডত চোৰৰ সন্ত্ৰাসবতী নিশা গৌৰৱ শাহা নামৰ ব্যৱসায়ীজনৰ ঘৰত চোৰ সোমাল গেটৰ তলা ভাঙি চোৰে চুৰি কৰি নিলে 3,00,000 টকীয়া য়ামাহা R15 বাইক CC কেমেৰাত বন্দী চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য উত্তৰ গুৱাহাটীৰ হিলহাকুত ভয়ংকৰ অগ্নিকাণ্ড হিলহাকুৰ মণিৰাম দাস নামৰ লোকজনৰ ঘৰত
থাপনার চাকির জুয়ে সানি ধরলে সমগ্র ঘর বিধ্বংসী জুই যা কৈছে ঘর আসবাবপত্র গোটে অগ্নি নির্বাপক বাহিনীর তৎপরতা জুই নির্বাপন চিরকর সিপাহী খোলাত অচিনাক্ত বাহনের খুন্দাত এজনের মৃত্যু মৃত ব্যক্তিজন সিপাহী খোলার গছপুরিয়া গাঁওয়ার বিনোদ বরা কাহিলি পুয়াতে সংঘটিত হয়েছে উকাবহ দুর্ঘটনা পুয়ায় ঘরের পর সাইকেল লো উলাই গৈছিল ব্যক্তিজন লাহদৈকর আরক্ষীয় সমজি লৈছে বিনোদ বরা মৃতদেহ ধুবুরী গৌরীপুরত উকাবহ পথ দুর্ঘটনা প্রতি নিশা দুর্ঘটনা থিতাতে নিহত চারিগী লোক তীব্র বেগী চারিচকীয়া বাহনে গছত খুন্দা মরার ফলত থিতাতে নিহত হয়েছে চারিগী লোক এগারী মহিলার মৃত্যু ঘটিছে গাড়িখনত থাকা আন তিনজন লোকের মির্জা বরকুশিত ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে নিহত হয়েছে এজন অচিনাক্ত গাড়ি খুন্দাত ঘটনাস্থলীতে নিহত বাইক আরোহী মৃত লোকজনের নাম রমেন দাস বঙ্গরার পাচনিয়া পাড়াত ঘর রমেন দাসক চৰাইবাহীৰ চন্দ্ৰপুৰৰ স্কুটি আৰু মটৰ চাইকেল মুখামুখি সংঘৰ্ষ হয় দুৰ্ঘটনা থিতাতে এজন নিহত আন এজনৰ আহত অৱস্থাত গুৰুতৰ অৱস্থা তেওঁৰ নিহত লোকজন প্ৰণৱজ্যোতি নাথ আৰু গুৰুতৰভাৱে আহত জ্যোতিষ বৰদলৈ জি এম চি এইচত বৰ্তমান ভৰ্তি হৈ আছে মঙলদৈৰ পিপিৰা দোকানৰ সমীপৰ ছোট ন গাঁৱত ভয়ংকৰ ঘটনা বজ্ৰপাতত ভস্মীভূত হ'ল এটা খেৰৰ মেজি ঘটনাত কথম্পী প্ৰাণৰক্ষা পৰিছে চাৰিজনীয়া পৰিয়াল এটাৰ পিছত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে উপস্থিত হৈ জুই নিৰ্বাপন কৰে গোৱালপাৰাৰ বুধিয়াপাৰাৰ বন্যশ্ৰীৰ আক্ৰমণত এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে আহত মহিলাগৰাকীৰ নাম হনেশ্বৰী নাথ আহত মহিলাগৰাকী সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ সোমবাৰে সন্ধিয়াৰ পৰাই অঞ্চলটোত বন্যশ্ৰীয়ে চলাইছিল ট্ৰাক মঙলবাৰে পুৱা নিশা বজ্ৰপাতত গোঁসাই গাঁৱৰ ৰাইমনা বাংটি ছাড়া গাঁওখনত এজন লোকৰ মৃত্যু ঘটিছে মৃত লোকজন সোম চৰেইন বুলি জানিব পৰা গৈছে এই বজ্ৰপাতৰ ঘটনাত সোম চৰেইনৰ পত্নী ৰংগিলা মুৰ্মু আৰু তিনি বছৰীয়া কন্যা সন্তানটি আহত হৈছে আহত দুয়োকে হৰাইবিল মডেল চিকিৎসালয়ত ভৰ্তি গোৱালপাৰাৰ বুধিপাৰাত 18 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি বন বিভাগৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ত্ৰুটিপূৰ্ণ ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে বন্যহস্তীয়ে অহা যোৱা কৰিব নোৱাৰাত বন্যহস্তীৰ উপদ্ৰৱ বাঢ়িছে বুলি ৰাইজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ চৰকাৰলৈ বাট নাচাই গাঁঠিৰ ধন ভাঙি ৰাইজে নিজে মেৰামতি কৰিলে বৰমাৰ কদমতলাৰ জৰাজীৰ্ণ পথছোৱা দীৰ্ঘদিন ধৰি মূল পথছোৱা মেৰামতি কৰিবৰ বাবে আবেদন কৰি আহিছিল যদিও চৰকাৰে আজিলৈকে পথটোৰ মেৰামতিকৰণত গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ ৰোহিতা চাপৰিৰ গড়ৰ মৃত্যু মঙলবাৰে পুৱাৰে পৰা আতংকৰ সৃষ্টি কৰিছিল গড়টোৱে গোলাঘাট বন বিভাগে পহৰা দি আছিল গড়টোক পুৱা পহৰাদাৰী বন কৰ্মীৰ ট্ৰেক্টৰত খুন্দিয়াইছিল গড়টোৱে এই মুহূৰ্তলৈকে গড়টোৰ মৃত্যুৰ কাৰণ হোৱা নাই পোহৰলৈ ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননী ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ সম্ভাৱনা গুৱাহাটীৰ লগতে বিভিন্ন প্ৰান্তত বৰষুণৰ সম্ভাৱনা ঠায়ে ঠায়ে বৰদৈছিল আৰু তাণ্ডৱ বুধবাৰলৈকে একেই থাকিব ৰাজ্যৰ বতৰ মঙলবাৰে অশোকাষ্টমী উপলক্ষে উদুলি মুদুলি হৈ পৰিল সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰী ব্ৰহ্মপুত্ৰ নৈ পাৰত ভিৰ কৰিলে হাজাৰ হাজাৰ ভক্তই ধুবুৰীত পৰম্পৰাগতভাৱে আজিৰে পৰা আৰম্ভ হৈছে অশোকাষ্টমীৰ 15 দিনীয়া মেলা মনোবাঞ্ছা পূৰণৰ অৰ্থে ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা পশ্চিমবংগৰ লগতেও বিভিন্নজনে ভিৰ কৰেহি সেই ঠাই মঙলবাৰে অশোকাষ্টমী উপলক্ষে ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ কলিয়াবৰ শিলঘাট কামাখ্যা মন্দিৰৰ নামনিটো ভক্তৰ যথেষ্ট ভিৰ পৰিলক্ষিত হ'ল পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকৰ সমাগম ঘটিল শিলঘাটত অশোকাষ্টমী মৃতকৰ পিণ্ডদান শ্ৰাদ্ধ বিধি আদিও সমাপন কৰে বিভিন্নজনে নলবাৰীৰ বৰকুৰিহাট শততম সাৰ্বজনীন শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ আৰু শ্ৰী শ্ৰী বাসন্তী পূজা অশোকাষ্টমী অনুষ্ঠিত হয় পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে এই সাৰ্বজনীন শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ আৰু শ্ৰী শ্ৰী বাসন্তী পূজা বাইহাটা চাৰিআলিত বিহুৰ বতৰত আৰক্ষী আৰু সংবাদ কৰ্মীক এটি বেচৰকাৰী অনুষ্ঠানে সম্বৰ্ধনা জ্ঞাপন কৰিলে ভাৰতীয় শিল্প আৰু কোঅপাৰেটিভ ছচাইটি লিমিটেড নামৰ বেচৰকাৰী সংস্থাটোৱে প্ৰতি বছৰে বহাগ বিহুৰ বতৰত আৰক্ষী আৰু সংবাদ কৰ্মীসকলক বিহুৱানেৰে সম্বৰ্ধনা জনাইছে শক্তিপীঠ মা কামাখ্যা ধামত আশীষ ললে আনন্ত মানিয়ে ভাৰতৰ সকলোতকৈ ধনী ব্যক্তি মুকেশ অম্বানীৰ পুত্ৰ আনন্ত অম্বানী নৱৰাত্ৰি মা কামাখ্যাৰ আশীষ ললে আনন্ত অম্বানীয়ে নৱৰাত্ৰিৰ অষ্টমী পূজাত মা কামাখ্যাৰ পূজা অৰ্চনা কৰিলে আনন্ত অম্বানীয়ে ৰাইডঙীয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাইডঙীয়া আঞ্চলিক সমিতিৰ উদ্যোগত মুকলি বিহুৰ কাৰ্যসূচী ৰাইডঙীয়া কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত 15 দিনীয়াকৈ অনুষ্ঠিত বিহু আৰু ঢোলৰ কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অনুষ্ঠিত হয় মুকলি বিহু নগাঁও ঢোলৰ প্ৰখ্যাত ওজা ৰাজু শইকীয়াই দুটা পক্ষেক ধৰি প্ৰায় 150 চেমনীয়া তথা শিশুক প্ৰশিক্ষণ প্ৰদান কৰিছে ঢোল বাদনৰ লগতে বিহু নৃত্যৰ কৰ্মশালাৰ আয়োজন সোমবাৰে নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী চলচলি জলাহ গাঁৱত এই কৰ্মশালাৰ সামৰণি অনুষ্ঠান
সলসলি জলাহ গাঁৱৰ বিহু কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অসমৰ প্ৰখ্যাত অভিনেতা প্ৰীতম বৰুৱাক উদ্যোক্তা প্ৰেৰণা সাংস্কৃতিক গোষ্ঠীয়ে শ্ৰেষ্ঠ শিল্পী বঁটা প্ৰদান কৰে আৰু লগতে নৃত্য আৰু অভিনয়ৰ ক্ষেত্ৰখনত বিশেষ পাৰদৰ্শিতা প্ৰদৰ্শন কৰা স্থানীয় কেইবাগৰাকী শিল্পীকো কৰ্মশালাৰ সামৰণি অনুষ্ঠানত সম্বৰ্ধনা জ্ঞাপন কৰা হয় লতাশিলত অনুষ্ঠিত হওয়া মঞ্চ বিহু প্রতিযোগিতার আংশিক ফলাফল ঘোষণা করেছে সোমবারে হওয়া বিহু রানী আর বিহু কুঁয়ী প্রতিযোগিতার ফলাফল ঘোষণা করেছে আর সেই অনুসরি লতাশিল বিহুর বিহুরানীর খিতাব দখল করেছে ধেমাজির পাহাড়ি বুড়াগোহাঁ আনহাতে বিহু কুঁয়ীর খিতাব দখল করেছে ডিব্রুগড়ের ঋতুপর্ণা দাসে মঙলবাৰে তাঁত বিহুৰ দিনটোত তেজপুৰ মহিলা সমিতিৰ মাজত ব্যাপক উৎসাহ বিহুৰ বতৰত এতিয়া মহিলা সমিতিৰ তাঁতশালৰে জড়িত মহিলাসকলৰ গাত তত নাই গামোচাকে ধৰি চাদৰ মেখেলা বৈ সম্পূৰ্ণ কৰাত ব্যস্ত হৈ পৰিছে মহিলাসকল বঙাইগাঁৱৰ গান্ধী ময়দানত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদ্যোগত আয়োজিত ৰঙালী বিহু সাংস্কৃতিক সন্ধিয়া জুবিন গাৰ্গে পৰিৱেশন কৰিলে সুমধুৰ গীত জনপ্ৰিয় হাৰ্টথ্ৰব বৰাকীৰ গীত উপভোগ কৰিবলৈ গান্ধী ময়দানত উপস্থিত থাকিল সহস্ৰাধিক দৰ্শক মুম্বাই চিটি এফ চিক 2-1 গ'লত পৰাস্ত কৰি মোহনবাগানে প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান ছুপাৰ লীগৰ খিতাপ দখল কৰিছে মোহনবাগানে অভিলেখ সৃষ্টি কৰি 48 পইণ্টেৰে ছিজনটো সমাপ্ত কৰাৰ বিপৰীতে মুম্বাই 47 পইণ্টৰ সৈতে দ্বিতীয় স্থানত থাকিল মঙলবাৰৰ পৰা বন্ধ ভাৰত নেপাল সীমান্ত 72 ঘণ্টাৰ বাবে বন্ধ ৰখা হ'ব সীমান্তৰ চলাচল 19 এপ্ৰিলত উত্তৰাখণ্ডত ভোটদান আছে তিনিটা দিনৰ বাবে ছিল কৰা হৈছে উত্তৰাখণ্ডৰ নেপাল সীমান্ত উত্তৰাখণ্ড প্ৰশাসনে জাৰি কৰিছে এছ অ' পি বলিউড ছুপাৰষ্টাৰ চলমান খানৰ বাসগৃহত গুলীচালনা কৰা দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে বিকি গুপ্তা সাগৰ পালক গ্ৰেপ্তাৰ কৰিছে মুম্বাই ক্ৰাইম ব্ৰাঞ্চে গুজৰাটৰ ভুজৰ পৰা গ্ৰেপ্তাৰ ছত্তীশগড় নক্সাল অধ্যুষিত অঞ্চলসমূহলৈ হেলিকপ্টাৰেৰে ভোটগ্ৰহণকাৰী দল ৰাওনা হৈছে 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব নক্সাল অধ্যুষিত অঞ্চল বাস্তাৰত আৰু ছত্তীশগড়ৰ তিনিটা পৰ্যায়ৰ নিৰ্বাচন পতঞ্জলীৰ বিভ্ৰান্তিকৰ বিজ্ঞাপনৰ বাবে উচ্চতম ন্যায়ালয়ৰ ৰোষত বাবা ৰামদেৱ আৰু আচাৰ্য বালকৃষ্ণ পুনৰ উচ্চতম ন্যায়ালয়ে নাকচ কৰিলে পতঞ্জলীৰ ক্ষমা প্ৰাৰ্থনা শ্ৰীনগৰ ভয়ংকৰ নাও দুৰ্ঘটনা জেলেম নদীত ডুবিল এখন যাত্ৰীবাহী নাও দুৰ্ঘটনাগ্ৰস্ত নাওখনত আছিল স্কুলীয়া শিক্ষাৰ্থী এই পৰ্যন্ত যাত্ৰীবাহী নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা 6 স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে এতিয়া সন্ধানহীন হৈ আছে 10 গৰাকী শিক্ষাৰ্থী ঘটনাস্থলীত অভিযান অব্যাহত আছে ৰামনৱমী উপলক্ষে ৰাম মন্দিৰত বৃহৎ আয়োজন ভক্তৰ বাবে সাজু হ'ল প্ৰসাদ দেৰাহা হান্স বাবা ট্ৰাষ্টৰ তৰফৰ পৰা প্ৰেৰণ কৰা হ'ব প্ৰায় 111,111টা লাড়ু ইয়াৰে সৈতে বিদায় লম নমস্কাৰ।